নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনালোঁ। বহুদিনৰ মূৰত হনুমানজীৰ প্ৰসন্ন হৈছে কেইটামান ৰাশিৰ ওপৰত। বন্ধু বান্ধৱীসকল, আজি হৈছে ভাদ মাহৰ প্ৰথমটি মঙলবাৰ। আজি দিনটিৰ পৰাই হনুমানজীৰ কৃপা বৰ্ষিব কেইটামান ৰাশিৰ ওপৰত। এই সময়ত সকলোতকৈ বেছি কৃপা এই ৰাশিৰ ওপৰত থাকিব, যাৰ দ্বাৰা এই ৰাশিৰ জীৱনৰ পৰা দুখ কষ্ট বাধা বিপত্তি দূৰ হৈ উঠিব। এই ৰাশিৰ জীৱনত ঘটিব এক ডাঙৰ সলনি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহ'লে পলম নকৰি প্ৰথমে জানি লোৱা আহক এইকেইটা ৰাশিৰ কি কি লাভ হ'ব। হনুমানজীৰ কৃপাত আজিৰে পৰা এই ৰাশিৰ ভাল সময়ৰ আৰম্ভণি হ'ব। আপোনাৰ বাবে এই সময় অতি উত্তমো শুভ হিচাপে থাকিব। হনুমানজীৰ কৃপাৰ দ্বাৰা কাৰ্যক্ষেত্ৰত সফলতা লাভ কৰিব। চাকৰি ব্যৱসায়ৰ ক্ষেত্ৰত বহুতো ডাঙৰ সুখবৰ মিলিব। এই সময়ত হনুমানজীৰ কৃপাত এনে কোনো ভাল খবৰ লাভ কৰিব পাৰে যাৰ দ্বাৰা আপোনাৰ মন প্ৰসন্ন হৈ উঠিব। ঘৰলৈ সুখৰ আগমন ঘটিব, সকলো ক্ষেত্ৰতে সফলতা লাভ কৰিব। হঠাৎ ধন প্ৰাপ্তিৰো সম্ভাৱনা প্ৰবল। আয়ৰ ক্ষেত্ৰত নতুন নতুন দিশ মুকলি হ'ব। ধনৰ অভাৱত আপোনাৰ কোনো কাম আধৰুৱা হৈ নাথাকে। যদিহে আপুনি কোনো ক্ষেত্ৰত ইনভেষ্ট কৰিব বিচাৰে তেন্তে এই সময় অতি উত্তম। আপোনাৰ নতুন কামৰ পৰিকল্পনা এই সময়ত সফল হৈ উঠিব। সমাজত মান সন্মানো প্ৰতিষ্ঠা বৃদ্ধি পাব। স্বাস্থ্যৰ দিশৰ পৰাও এই সময় শুভ হিচাপে ৰ'ব। সন্তানৰ পৰা কোনো ভাল খবৰ পোৱাৰ সম্ভাৱনা আছে। এই ৰাশিৰ জাতক জাতিকাৰ দাম্পত্য জীৱন সুখৰ হ'ব। লগতে এই ৰাশিৰ যিসকল প্ৰেমৰ সম্বন্ধত আছে তেওঁলোকৰ সম্বন্ধ আৰু অধিক মজবুত হ'ব। এই সময়ছোৱাত আপুনি যি কামতে হাত নিদিয়ক, কিয় কাম আৰম্ভ কৰাৰ আগতে এবাৰ হ'লেও হনুমানজীক স্মৰণ কৰিব। দেখিব সকলো ক্ষেত্ৰতে সফল হৈছে। ইয়াৰ লগতে কোনো সিদ্ধান্ত লওঁতে খৰখেদা নকৰিব আৰু নিজৰ ক্ৰোধক কণ্ট্ৰল কৰিব। এতিয়া জানো আহক সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে। প্ৰথমটো ৰাশি হৈছে মেষ ৰাশি, বিষ ৰাশি, কৰ্কট ৰাশি, তুলা ৰাশি, মকৰ ৰাশি, বৃশ্চিক ৰাশি আৰু কুম্ভ ৰাশি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় বজৰং বুলি। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।